চিলনিটো মাৰিব লাগিব এতিয়া হাতখন কাটিবলৈ লৈছোঁ হাতখন কিমান দীঘল ৰাখে সেইটো নিজৰ কথা মই হাতখন ইয়াতে ন ইঞ্চি জোখত দীঘলকৈ ৰাখিছোঁ আৰু এনেকৈ আঁচডাল টানি ল'লোঁ আৰু দেখিছেনে তলৰ ফাললৈ তিনি ইঞ্চি দূৰত্ব এটা বিন্দু দিছোঁ আৰু এই কোনটোৰ পৰা চাৰে আঠ ইঞ্চি দূৰত্বত বিন্দুটো দিছোঁ এতিয়া মই কোনিয়াকৈ আঁচডালখনৰ চেপটো দিবৰ কাৰণে একেবাৰে সোঁ মাজতে এটা পিণ্ডো দিছোঁ আৰু ওপৰৰ ফালে আধা ইঞ্চি দূৰত এটা পিণ্ডো দিছোঁ এতিয়া চেপটো দি লৈছোঁ এইফালে দুই ইঞ্চি বহাই লৈছোঁ আৰু হাতৰ বহলটো নিজৰ জোখমতে আপোনালোকে লৈ ল'ব আকৌ এইফালেও ডেৰ ইঞ্চি বহাই লৈছোঁ এই কোণটোৰ পৰা এতিয়া দুই ইঞ্চি দূৰত্বত এটা পিন্ধো দিছোঁ আৰু ধুনীয়াকৈ শ্বেপ এটা দি লৈছোঁ হাতখন কাটি হৈ গ'ল অকণমান যে বেছিকৈ কটা দেখিছে সেই ছাইডটো ব্লাউজটোৰ আগফালৰ ছাইডেই হ'ব আৰু এইটো হৈছে ব্ৰা কাটটো এইটো হৈছে বেল্টৰ পিচ আৰু এইখন হৈছে হাতখন ব্লাউজ কাটিংটো কৰি মোৰ হৈ গ'ল ভিডিঅ'টো চাই কেনেকুৱা বোলে কমেণ্ট কৰি জনাব দেই